মাজুলীত সংঘটিত হৈছে এক চাঞ্চল্যকৰ ঘটনা। আৰক্ষীৰ জিম্মাত থকা অৱস্থাতে কেশৱ হাজৰিকা নামৰ এজন লোকে চোকা অস্ত্ৰৰে নিজৰ ডিঙি কাটি আত্মহত্যাৰ চেষ্টা চলায়। উল্লেখযোগ্য যে আৰক্ষীক চোকা অস্ত্ৰৰে প্ৰহাৰ কৰাৰ অপৰাধত গ্ৰেপ্তাৰ হৈছিল কেশৱ হাজৰিকা নামৰ এই লোকজন। আৰু তদন্তৰ খাতিৰত কেশৱ হাজৰিকাক আৰক্ষীয়ে তিনিদিনৰ জিম্মাত লৈছিল। আৰু আজি আৰক্ষীক প্ৰহাৰ কৰা সেই দাখন উদ্ধাৰৰ বাবে আৰক্ষীয়ে কেশৱ হাজৰিকাক ঘটনাস্থলীলৈ লৈ গৈ থকা অৱস্থাত নিজৰ ডিঙিত চোকা অস্ত্ৰৰে আঘাত কৰি আত্মহত্যাৰ চেষ্টা চলায়। ইতিমধ্যে কেশৱ হাজৰিকাক গড়মূৰ চিকিৎসালয়ত আৰক্ষীয়ে উন্নত চিকিৎসাৰ বাবে ভৰ্তি কৰাইছে। যোনটো ৱেপেনেৰে দাখনেৰে এটেক কৰিছিলে, সেই দাখন দেখুৱাই দিয়াৰ কথা আছিলে, তেতিয়া পুখুৰীত পেলাই দিছিলে স্কুলখনৰ কিনাৰত। সেইমতে আমি যোৱাকালি বিচাৰি চালোঁ, যোৱাকালি বিচাৰি চাই আন্ধাৰৰ কাৰণে নাপাই পেলাই আজি ৰাতিপুৱা পাকৰ এটেম্প লৈছিলোঁ পাবলৈ। তেওঁ লিডটো ৰিকভাৰ কৰাই দিম বুলি কৈছিলে, কিন্তু দেখাই থকাৰ মাজতে তেওঁ ক'লে যে নহয়, তেওঁ থকা ঘৰটোতে তেওঁ লুকুৱাই ৰাখিছে। সেইমতে তেওঁ ঘৰটোলৈ লৈ যোৱা হ'ল। ঘৰটোত এটা ঠাইত গৈ সিটো ঠাইত গৈ ইটো ঠাইত গৈ লাষ্টত তেওঁ ক'লে যে সেই তাৰ তলত আছে। তেওঁ উলিয়াই দিবলৈ তেওঁক দেখুৱাই দিবলৈ কোৱা হ'ল। তেওঁ হঠাতে তাৰ তলত এখন সৰু কটাৰী তেওঁতকৈ আগৰ পৰা তাতে থয়, লৈ পেলাই পুলিচ টীমকো এটেক কৰিলে, নিজকো ইনজিয়'ৰ কৰিলে। কিন্তু লগে লগে তেওঁক অলৰেডি কাৰেক্ট কৰি থোৱা আছিলে, লগে লগে তেওঁ ধৰি লোৱা হ'ল। বিশেষ সিমান ইঞ্জৰি হোৱা নাই, চিম্পল ইঞ্জৰি হৈছে। আজি আমাৰ এ এছ আই যোনজন লগত গৈছিলে আৰু যোনটো টীম আছিলে, এ এছ আইজন অলপ ইঞ্জৰি হৈছে। তেওঁ হেণ্ডকাপ লগাই থোৱা অৱস্থাত আছিলে, লগে লগে তেওঁক ধৰা হ'ল। এতিয়ালৈকে যোনখন ডায়েৰীত তেওঁ পুলিচ টীমটো এটেক কৰিছিলে পৰহি যোৱাকালি ৰাতি, সেইখন এতিয়ালৈকে উদ্ধাৰ হোৱা নাই। সেইখন বোধকৰ তেওঁ আমাক যোনটো জেগা পেলাইছিলোঁ বুলি কৈছিলে, সেই জেগাত হয়তো তেওঁ এইটো আমাক প্ৰপাৰলি কোৱা নাই চাগে। ছাৰ বৰ্তমান তেখেতক চিকিৎসালয়ত ৰাখিবলগীয়া ব্যৱস্থা হ'ব নেকি? নাই নাই, তেওঁ তেনেকুৱা ইমান চিৰিয়াছ ইঞ্জৰি একো হোৱা নাই, অলৰেডি তাৰ পৰা ৰিলিজে দিলে, আমি এইটো ফৰৱাৰ্ড কৰি দিওঁ। মাজুলীৰ পৰা লোকনাথ নৰহ ৰিপৰ্ট, নিউজ নেক্সট। ইমেক্স বিউটি একাডেমি, নম্বৰ ওৱান ইনষ্টিটিউট ইন ইণ্ডিয়া, 4000 প্লাছ ব্ৰাঞ্চেছ ইন এণ্টায়াৰ ইণ্ডিয়া, ISO চাৰ্টিফাইড অৰ্গেনাইজেশ্যনছ, গভৰ্ণমেণ্ট অফ ইণ্ডিয়া, মিনিষ্ট্ৰি অফ HRD এফিলিয়েটেড, স্পেচিয়েলি ফৰ ফাইনেন্সিয়েল উইক এণ্ড ৰুৰেল এৰিয়াৰ ষ্টুডেণ্টছ, 100% জব গেৰাণ্টি ফৰ গভৰ্ণমেণ্ট এণ্ড প্ৰাইভেট কম্পেনীজ এট ভেৰি ল' কষ্ট, টাইমিংছ ডিপেণ্ডছ অন ষ্টুডেণ্টছ, হাই কোৱালিফাইড professional trainer, food and accommodation available, training will be own salon or professional salon. For details please call 9854052622 or visit Emax Beauty Academy, KD Guest House, first floor, opposite HDFC Bank, Hatigaon Main Road.